ভালনারেবল স্পট এইকেইটাত আমি কিবা কাৰণত ৰাতি যদি বৰষুণ দিয়ে মাটি যদি খহি আহে লগে লগে ক্লিয়াৰ কৰিব লাগিব। তেনেকুৱা ধৰণলৈকে আমাৰ ডিপাৰ্টমেণ্টৰ পৰা আমি গভৰ্ণমেণ্টৰ পৰা ব্যৱস্থা কৰি ৰাখিছোঁ এক নম্বৰ। দ্বিতীয় কথাটো হ'ল যে ইয়াতে খোৱা বোৱাৰ ক্ষেত্ৰত খাদ্য সামগ্ৰী অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী যাতে কোনো ক্ষেত্ৰৰে নাটনি নহয় তাৰো ব্যৱস্থা কৰা হৈছে। ইতিমধ্যে আপোনালোকে জানে আকাশমাৰ্গৰ যোগেদি ইতিমধ্যে ইয়াতে ষ্টক কৰি ৰখা হৈছে। ইয়াতে আমাৰ ডি চি বাইদেউ জনামতে কোৱা মতে যে ইয়াতে এই ক্ষেত্ৰত আমাৰ কিছুদিনলৈকে অভাৱ নহ'ব আৰু মুখ্যমন্ত্ৰী মহোদয়ে এইখিনি ব্যৱস্থা কৰি দিছে। প্ৰয়োজন হ'লে ডিজেল পেট্ৰল যদি সৃষ্টি হয় তালৈকে আমি হেলিকপ্টাৰ যোগেদি যোগান ধৰাৰ ব্যৱস্থাৰ কথা কৈছে। আৰু লগতে আমি আজি যি ৰাস্তাৰ কানেক্টিভিটি দেখিলোঁ যিমান ষ্ট্ৰেছ হৈছে বহু কোটি টকাৰ এইটো মানে ইয়াতে লছ হৈছে, এইটো অভাৱনীয় এটা ক্ষতি হৈছে আৰু এইটো পূৰাবৰ কাৰণে যথেষ্ট সময় লাগিব। আমি সম্পূৰ্ণ গ্ৰাউণ্ড চাৰ্ভেটো হোৱাই নাই, অকল আমাৰ কাৰণ আমাৰ এই হাফলং এৰিয়াটোহে এতিয়ালৈকে য'ত চাৰ্ভিহা হৈছে হাইৱে যিবিলাক ডেমেজ হৈছে প্ৰায় 28টা ৰাস্তা তাতেই আমাৰ প্ৰায় এতিয়া ডিপাৰ্টমেণ্টে কোৱা মানে তেওঁলোকে ৰিপেয়াৰিং কৰিবৰ কাৰণে 100 কোটি যাব লাগিব। আৰু যিমানখিনি দেখিছোঁ আৰু যেতিয়া গাঁৱৰ ভিতৰত যাব তেতিয়া হাৰাংগাৰা লাইচন খেৰবাৰী এইবিলাক এৰিয়াতো আছেই, সেইবিলাকৰ পৰা আমি একো ৰিপৰ্টে আনিব পৰা নাই। গতিকে সেইখিনি অহাৰ লগে লগে দেখিছোঁ এটা হেভি এটা ক্ষতিৰ তালিকা এখন আহিব আমাৰ সন্মুখ। আৰু ইতিমধ্যে আমি এখন ৰিভিউ মিটিং পাতিলোঁ আমি 12 বজাত, তাতে আমাৰ প্ৰতিটো বিভাগৰ মন্ত্ৰীসকল আছিলে উপস্থিত, পি ডব্লিউ হওক, পি এ চি হওক, পাৱাৰ হওক, আমাৰ এডমিনিষ্ট্ৰেশ্যন বা পুলিচ ডিপাৰ্টমেণ্টৰ হওক, আমাৰ ছাপ্লাই এগ্ৰিকালচাৰ ইৰিগেশ্যন প্ৰতিটো বিভাগৰ বিষয়াসকলে নিজৰ নিজৰ ডিপাৰ্টমেণ্টৰ যি ক'ত কি লছ হৈছে সেইখিনি চাৰ্ভে কৰি আছে আৰু এইখিনি তুলি পিনে এটা চাৰ্ভে দিছে কিন্তু এইখিনি সঠিক নহয়, এইখিনি আৰু তাত অন্তৰ্ভুক্ত হ'ব। আৰু লগে লগে পিডিচিএলৰ যিখিনি কানেক্টিভ আমাৰ কিবা পাৱাৰ লছ আছিলে সেইখিনি পূৰা আছে দুটা লাগি আছে আমি দেখি আছোঁ। পাৱাৰ ডিপাৰ্টমেণ্টৰ আমাৰ পিডিচিএলৰ কৰ্মচাৰীসকল বা ঠিকাদাক লগাই দিছে আমি যাতে ইয়াতে পাৱাৰটো থাকিব লাগিব কনষ্টেণ্ট তাৰ ব্যৱস্থা হৈছে। হেল্থ ডিপাৰ্টমেণ্টটো ঠিকেই চলি আছে ইয়াতে আমি দেখিছোঁ প্ৰায়। গতিকেলৈ মই ভাবোঁ আজি এটা নৰ্মেল চিটুৱেশ্যন আহিবলৈ অকণমান সময় লাগিব যাতে কোনো ক্ষেত্ৰতে ডিমাহাসক ৰাখি কষ্ট নাপায় এই দুৰ্যোগৰ সময়ত। তাৰ কাৰণে আমাৰ বিধায়িকাটো নন্দিতা গালোচা আছে কণ্টিনিউৱাছলি, চি এমো আছে যথেষ্ট, ইয়াত 1500তকৈও অধিক লোক তাত আছে কাৰণ তেওঁলোকৰ ঘৰবিলাক ভূমিস্খলনৰ ফলত বহুখিনি ধ্বংসপ্ৰাপ্ত হৈছে, কিছু পাৰ্চিয়েলি ডেমেজ হৈছে আৰু সেইকাৰণে তেখেতসকলক আমি জিলা প্ৰশাসন আৰু কাউন্সিলৰ যৌথ উদ্যোগত সেই আশ্ৰয় শিবিৰসমূহ তেওঁলোকক ৰখা হৈছে। আৰু যোৱাকালি কেবিনেটত অসমৰ বান পৰিস্থিতিৰ ওপৰত বিশেষভাৱে আলোচনা কৰা হয় আৰু আলোচনাৰ অন্তত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি অঞ্চলসমূহ এই প্ৰথম বানত বিশেষভাৱে জিলাসমূহ কবলত পৰিছে তাৰ কাৰণে যাতে আমি সূক্ষ্মভাৱে নিৰীক্ষণ কৰি ৰাইজৰ কোনো সমস্যা বিশেষভাৱে আৰু বেছি দুৰ্ভোগৰ সন্মুখীন হ'ব লগা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি যোগেন মোহন ডাঙৰীয়া আৰু মোক ডিমা হাস্পতালকে আহিবলৈ ক'লে। তেনেধৰণে হোজাই জিলাতো যথেষ্ট বানপানী আহিছে, তাতে আমাৰ অতিথি মন্ত্ৰী ৰমেশ প্ৰভু ডাঙৰীয়া আৰু অতুল বৰা ডাঙৰীয়া তাতে তেওঁলোক আছে আজি। আৰু ঠিক তেনেদৰে শিলচৰতো খুব ভয়ানক বান পৰিস্থিতি সৃষ্টি হৈছে, তাত অশোক সিংহ ডাঙৰীয়া আৰু পৰিমল শুক্লবৈদ্য ডাঙৰীয়া তেওঁলোকে গৈছে আৰু সামগ্ৰিকভাৱে গোটেই অসমৰ বান পৰিস্থিতি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজেই তদাৰক কৰি আছে, জল সম্পদ মন্ত্ৰী বিজু জলকীয়া ডাঙৰীয়াই যিসমূহ ভালনাৰ অঞ্চল মথাউৰি হওক অন্যান্য সেইসমূহ নিজে পৰিদৰ্শন কৰি বিভাগৰ লগত তৎপৰতাৰে গোটেই কামখিনি কৰি আছে। আৰু আমাৰ দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ মন্ত্ৰী সুজন মোহন ডাঙৰীয়াও যাতে এই মুহূৰ্তত সকলো ৰাইজৰ যি প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে তাতে সকলো ডিপাৰ্টমেণ্টে মুখে মোকাবিলা কৰিবৰ কাৰণে সুস্থম হৈ থাকে তাৰ কাৰণে বিশেষ পদক্ষেপ তেখেতে গ্ৰহণ কৰি আছে। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিহেতু আমাৰ এই জিলাখন
যোগাযোগ বিচ্ছিন্ন হৈ পৰিছিল। এতিয়াও আমি এছেছ কৰিব পৰা নাই যে আমাৰ কিমান স্থানত যোগাযোগ বিচ্ছিন্ন হৈ আছে। জিলা উপায়ুক্তৰ পৰা আৰম্ভ কৰি এম এছ চি আমাৰ কাউন্সিলৰ চি এম সকলোৱে লাগি আছে, কিন্তু ইমান বেছি ক্ষতি হৈছে, বাট পথসমূহ ধ্বংসস্তূপত পৰিণত হৈছে বহুত স্থানত। গতিকে কিছু কিছু স্থানলৈকে মানুহ গৈ পোৱা সম্ভৱ হোৱা নাই। কানেক্টিভিটি একেবাৰে নাইকিয়া হৈ গৈছিলে, কি কানেক্টিভিটি একেবাৰে মোবাইল সংযোগ নাছিলে, আজি ৰাতিপুৱাৰ পৰা ভাল হৈছে। ঠিক তেনেধৰণে ইলেক্ট্ৰিচিটি একেবাৰে নাছিলে, এতিয়া লাহে লাহে ইলেক্ট্ৰিচিটি আমি ৰেষ্টৰ কৰিবৰ কাৰণে সক্ষম হৈছোঁ। আৰু যাতায়াত যোগাযোগ